আজিৰ এই ভিডিঅ'টো মাত্ৰ ছাত্ৰীসকলৰ বাবে, কিয়নো এই বছৰ যিসকল ছাত্ৰীয়ে ক্লাছ 10 আৰু 12 পাছ কৰিছে তেওঁলোকে গম পাইছে চাগে নিযুত মাইনা আঁচনি। এই নিযুত মাইনা আঁচনিত কোনে কিমান টকা লাভ কৰিব পাৰিব আৰু কোনসকলে নোৱাৰিব সকলো তথ্য লগত আজিৰ এই ভিডিঅ'টো, লগতে কোন তাৰিখে এই টকাটো দিয়া হ'ব সকলো তথ্য লগত আজিৰ এই ভিডিঅ'টো। সেইবাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সকলোৱে চাই থাকিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মই ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। চাওক, প্ৰথমে আপোনালোকে ইয়াত চাব হৈছে একাদশ শ্ৰেণীত নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীয়ে 10,000 টকাকৈ লাভ কৰিব। মানে ক্লাছ 10 পাছ কৰি যিসকল ছাত্ৰীয়ে এইবাৰ 11ত নাম কৰিব তেওঁলোকে 10,000 টকা পাব। আৰু কলেজৰ প্ৰথম বৰ্ষত UG ফাৰ্ষ্ট ইয়েৰ নামভৰ্তি কৰা প্ৰতিগৰাকী ছাত্ৰীয়ে 12,500 টকাকৈ লাভ কৰিব। আৰু স্নাতকোত্তৰ পাঠ্যক্ৰমৰ পোষ্ট গ্ৰেজুৱেট প্ৰথম বছৰ আৰম্ভ কৰা ছাত্ৰীসকলক 15,000 টকা ধনৰাশি প্ৰদান কৰা হ'ব। এয়া আপোনালোকে চালে যে গুগলৰ অনুযায়ী মই আপোনালোকক দেখুৱাইছোঁ, কিন্তু আপোনালোকে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখেৰে আপোনালোকে শুনিছা কি বুলি ক'লে এই নিযুত মইনা আঁচনি লৈ। নিযুত মইনা বুলি আঁচনি এখনৰ কথা উল্লেখ কৰিছিলোঁ। এই আঁচনিখনৰ অধীনত এইবাৰ যিসকলে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত পাছ কৰি আৰু মেট্ৰিক পৰীক্ষাত পাছ কৰি কলেজত নামভৰ্তি কৰিলে ছোৱালীসকলে 10,000 আৰু 12,500 টকা লাভ কৰিব। এই আঁচনিখনৰ কাঠামোটো আজি কেবিনেটে মঞ্জুৰি দিয়ে, যিহেতু আমাৰ এডমিশ্যনবিলাক হৈ গ'ল। আমি বিচাৰিছোঁ যে অন্ততঃ অহা 2 মাহৰ ভিতৰত যদি তেওঁলোকে পইচাটো পাই যায়, তেতিয়া ছোৱালীখিনিয়ে নিজৰ পঢ়াটো অব্যাহত ৰাখিব পাৰিব। এই আঁচনিখন আমি অহা 15 আগষ্টৰ দিনাখন শুভাৰম্ভ কৰিব খুজিছোঁ।